think that for my kids, you know, for me, I don't know. মই ভবাই নাছিলো যে তেওঁ আহিব বুলি আৰু মোৰ মানে বহুত বেছি ভাল লাগিছে আৰু ইয়াত থাকি পেলাই মোৰ অসমত থকাৰ নিচিনা লাগিলে মই অসমক মানে মিছ কৰিছিলো যে ইমান তেওঁ অহাৰ পিছত মানে মোৰ ভাল লাগি গৈছে এই অনুষ্ঠানবিলাকে আমাক অসমৰ লগত একেবাৰে কাষত লৈ আহে আমি অসমীয়া সেই ভাৱটো আনৰ পৰা আমি বিহু বিহু বিহুতলীত বিহু চাই আহিছো আৰু মানে বহুত দিনৰ পৰা আমি এইবিলাক ইয়াতে পোৱা নাছিলো আৰু আজি এনেকুৱা এটা অনুষ্ঠানত মানে যিটো লাভ পাই যোন আমাৰ সময়ত অসমৰ মিউজিক আইকন আছিল আজিও আছে তেওঁক পাই বৰ ভাল লাগিছে আৰু চবকে বহাগী বিদায় উইচ কৰিছো বুলি ছিংগাপুৰ কেনেকুৱা অনুভৱ হৈছে এই গানটো গানখিনি শুনি পেলাই মোৰ 90s আমাৰ ফিলিপছৰ এটা টেপ ৰেকৰ্ড আৰু প্ৰতীক্ষা বুলি যিটো এটা কেছেট বজাইছিলো দেওবাৰে দেওবাৰে পুৰা মনত পৰি গৈছে এই মনত পৰা সময়বিলাকৰ মাজত আমি গৈ থাকিম কাৰণ জিতুল দাই গান গাই আছে আপোনালোকে গম আকৌ এবাৰ জনাইছো যে জিতুল শৰ্মালে এই মুহূৰ্তত অনুষ্ঠান পৰিৱেশন কৰি আছে আৰু সেই অনুষ্ঠানত আমি নিউজ লাইভ উপস্থিত আছো প্ৰতি মুহূৰ্তৰ এই সংগীতৰ সন্ধ্যা আপোনালোকক উপভোগ কৰাই যাম গুরুত্বপূর্ণ অকমান কিয় হবে সুবিধা হবো অকমান কিয় হোক
অসমৰ এই পৰিৱেশ ইয়াত দেখিছে কেনেকুৱা লাগিছে? খুব ভাল লাগিছে। পৰিৱেশ মই আকৌ এবাৰ দেখুৱাইছো, এয়া এই মুহূৰ্তত আমি ছিংগাপুৰত আছো নে অসমত আছো ধৰিব পৰা মই এক পৰিৱেশ আকৌ Thank you.